গ্ৰাফিক্স মিডিয়া 2.0 পাই গ'লোহি $399 पर तुम्हारा हेलमेट स्टार्ट है 400 টকা পায় So hey guys, welcome back to my YouTube channel KMB Vlogs and video to ambo kote dekhi ta ki hoiche. So hey guys, welcome back to my YouTube channel KMB Vlogs and this is Krishna. So আজিও একেই কথা কৈছোঁ যে থাম্বনেলটো গ্লিমছকেইটা চাই গম পাইছা ক'ত গৈছোঁ কি কথা আৰু তথাপি আকৌ দিছোঁ গৈছোঁ আমাৰ গ্ৰাফিক্স মিডিয়া 2.0 চ' যিটো ইনভিটেশ্যন পাইছিলোঁ মই তোমালোকক দেখাই দিছোঁ ইনভিটেশ্যনটো চ' আজি আছিলে আৰু এতিয়া মানে একচুৱেলি চোৱা টাইম বহুত হৈ গৈছে তথাপিও 2টা বজাত ধৰি থৈছোঁ পামগৈ বুলি টাউনত মানে কাম এটা আছে ত' আজৰি হৈ লওঁ সেইখিনি ত' কেছটো হৈছে যে মাইণ্ডে নতুনকৈ খুলিছে গ্ৰাফিক্স 2.0 চেউনীআলিত চ' তালৈকে বৰ্তমান গৈ আছোঁ আৰু এটা কথা কৈ দিছোঁ মই গ্ৰাফিক্স মিডিয়া তাৰপিছত কাৰ স্পা হওক এনেকৈ মানে ভিডিঅ' কিছুমান যে বনাওঁ ভাবা যে স্পনচাৰ হয় একচুৱেলি নহয় তাত মোৰ মানে ছাৰ্ভিচটো মই য'ত ভাল পাইছোঁ ততো মই এটা কথা ভাবোঁ যে মোৰ ভিউৱাৰ্ছখিনিও যাতে মানে ভাল ছাৰ্ভিচ এটা বিচাৰি পাব পাৰে কাৰণ মই যিটো ভাল পাইছোঁ সেইটোৱে মই তোমালোকক দেখাম মানে কম তোমালোকক আৰু কেতিয়াবা এনেকুৱা হয় যে ক'ৰবাত গৈছোঁ মই কিবা এটা ভাল পাইছোঁ ক'লোঁ কিন্তু পিছ মুহূৰ্তত তাৰ মই ধৰি লোৱা ৰিভিউটো বেয়া পাই গৈছোঁ তেনেকুৱা হ'লেও মই তোমালোকক নেক্সট ভিডিঅ'ত হ'লেও গম পাই যাবা কিন্তু মই যিকেইটাত জেগাত গৈ নিজে ভাল পাইছোঁ সেইকেইটাৰ বিষয়েহে মই তেনেকৈ কওঁ আৰু কোনো স্পনচাৰ লোৱা নাই মই সেইকেইটাৰ কাৰণে যিটো মই ভাল পাইছোঁ তোমালোকক কৈছোঁ এই পাৱাৰটোৰ কাৰণে ন 390 আৰু ব্ৰেকিং কি স্মুথ খালি নতুন 250খন সেইদিনা মই চলালোঁ ডিউক 250খন মানে ইমান বেছি স্মুথ হৈ গ'ল বাইকখন মানে কি কওঁ কুইক শিফ্টাৰ দি দিছে বাইকখন একদমেই চাউণ্ড নাই চাউণ্ডটো একেবাৰেই নাই কিবা মোৰ প্লেটিনাখন চলোৱা লিখাই লাগিলে চাউণ্ডটো কিন্তু অৱশ্যে পাৱাৰ আছে নাই নকওঁ কিন্তু বহুত বেছি স্মুথ হৈ গ'ল আৰু আগৰ চাউণ্ড নাই ৰনেছটো নাই কেটিএমৰ যিটো পাৱাৰ মানে একচুৱেলি কি ক'ম নতুন বিগিনাৰৰ কাৰণে ধুনীয়া বাইক কিন্তু মই 390 চলোৱাৰ পিছত 250খন চলালে কিবা পাৱাৰ নাইকিয়া যেন ফিল হৈছিলে মানে সেইদিনা চলাইছিলোঁ যেতিয়া ত' বোলে এতিয়া পাইলংকৈ বেছিকৈ চলাই নাথাকোঁ তোমালোকক তো মাইণ্ডৰ দোকান পাই গ'লো যোৱা একদম প্ৰথমতে মাইণ্ডা কংগ্ৰেটছ আৰু এখন হৈছে মাইণ্ডাৰ নতুন দোকান গ্ৰাফিক্স মিডিয়া 2.0 মাইণ্ডা 2.0টো থাকি গ'ল অ'কে ইয়াত আছে চোৱা গ্ৰাফিক্স মিডিয়া 2.0 ইয়াত আৰু এইফালে অকণ সৰু সুৰা কাম চলি আছে দেখিব পাইছা চ' এতিয়া বৰ্তমান আহি পিনি ইয়াত গ্ৰাফিক্স মিডিয়া 2.0 পাই গ'লোহি আৰু ইয়াত কি বস্তু আছে কি এনেকুৱা কি আছে অকণমান চিনেমেটিক টাইপ চোৱা তাৰপিছত মাইণ্ডাই কিবা এটা ক'ব আৰু এবাৰ ওলাম তোকে তোমালোকে এতিয়া চিনেমেটিকটো চালা আৰু কেনেকুৱা বোলা ক'বা আৰু এতিয়া মাইণ্ডা এড্ৰেছৰ পৰা আদি কৰি কেনেকৈ কি ক'ত পায় কৈ দিব অকণমান মাইণ্ডা এড্ৰেছটো তোমাৰ ভোগদৈ দলং পাৰ হৈ পেলাই এইটো চেউনীআলি বুলি কয় তোমাৰ নিয়েৰেষ্ট তোমাৰ আছে তোমাৰ পলিউশ্যন চেণ্টাৰ আৰু তোমাৰ কাৰ ৱাছিং চেণ্টাৰ আৰু এইটো নিয়েৰেষ্ট তোমাৰ হেৰি পৰে আমাৰ যোনটো মাৰুতি চুজুকি ডিলাৰ আছে ন এইটো বেক চাইড আছে ন বেক চাইড কি মানে তোমাৰ এইখন দোকানত যোনখিনি এভেইলেবল আছিলে সেইখিনি একেখিনিয়ে থাকিব তোমাৰ এচেছৰিজ খালি তাৰ সমান কোৱাণ্টিটি ইয়াত নাথাকিব কিন্তু বাকী এজ ইউজুৱেল এচেছৰিজ গোটেইখিনি পাবা ইম্পৰ্টেড হেলমেটো ইয়াত পাই যাবা লোকেল হেলমেটো পাই যাবা ব্ৰেণ্ড ষ্টিলবাৰ্ড বেগা ষ্টাৰ্টছ এইবিলাক ব্ৰেণ্ড তুমি ইয়াত পাবা হাফ লেডিজ হেলমেট জেণ্টছ হেলমেট গোটেইখিনি ইয়াত এভেইলেবল থাকিব অ'কে তোমালোকে হেলমেট আদি কৰি যিখিনি বাইকৰ এচেছৰিজ বস্তু যি য'ত লাগে সকলোখিনি পাবা ইয়াত অকণমান ষ্টকটো কম থাকিব আৰু ইয়াত ষ্টকটো কম থাকিব যদি প্ৰয়োজনীয় হয় আনি দিব হয় যোনখিনি তোমাৰ এইখন দোকানত আমাৰ মেইন ব্ৰাঞ্চত যোনখিনি পাবা ইয়াতো পাই যাবা ইয়াত খালি কোৱান্টিটিটো অলপ কম হ'ব পাৰে কিন্তু তোমাৰ বাকী আমি এইখিনি মেনেজ কৰি দিম
বাকী দেখিব পালা বস্তু এয়া হেলমেটৰ কালেকশ্যন দেখিব পাইছা কিমানৰ পৰা ষ্টাৰ্টিং কিমানৰ পৰা আছে হেলমেট 399 পৰা তোমাৰ হেলমেট ষ্টাৰ্ট আছে 400 টকাৰ পৰা এইটো স্পেচিয়েল অফাৰ চলি আছে তোমাৰ 399 হেলমেট পাবা বাকী তাৰ ওপৰত তোমাৰ আপটো আইজৰ জানাই অলৰেডি তোমাৰ 5% ডিছকাউণ্টৰ কথা অ'কে তাৰ ওপৰতো ডিছকাউণ্ট এটা পাবা আছে ইয়াতে তোমাৰ এছএমজিও আছে NS2 আছে ষ্টিলবাৰ্ড আছে তাৰ তোমাৰ এনজৰ আছে গোটেইখিনিয়ে পাই যাব ডিছকাউণ্ট পাবলৈ হ'লে খালি ছাবস্ক্ৰাইবটো কৰি দিব লাগিব তুমি আৰু এইটো দেখাব লাগিব মাইণ্ডাক আৰু গ্ৰাফিক্স মিডিয়া একাউণ্টটো ইনষ্টাগ্ৰাম একাউণ্টটো ফ'ল' কৰিব লাগিব তেতিয়াহে এক্সট্ৰা কিবা এটা ডিছকাউণ্ট পাবা মিডিয়া 2.0 বুলি এতিয়া নতুনকৈ এইটো খোলা হৈছে তোমাৰ আৰু গ্ৰাফিক্স মিডিয়া তোমাৰ আছাম বুলি এটা তোমাৰ আছে এইটো তোমালোকে গমেই পোৱা চাগে এইটো তোমালোকে পেজ অ'কে এই দুটা ফ'ল' কৰি থবা তলত ডেছক্ৰিপশ্যনত আছে লিংক যদি ফ'ল' কৰি থোৱা তেতিয়া ডিছকাউণ্ট হৈ যাব অ'কে এক্সট্ৰা ডিছকাউণ্ট দিবা নে কোনে দিব অ'কে তোমালোকক এতিয়া এড্ৰেছটো ভালকৈ দেখাই দিছোঁ এইফালে ভোগদৈ দলংখন অকণমান আগত আছে সেই আগত দেখিব পাইছা ভোগদৈ দলংখন যোৰহাটৰ এইফালৰ পৰা আহি মানে কেন্দুগুৰি চাইডে আহি অলপ আহি এই পলিউশ্যন টেষ্টিং চেণ্টাৰ দেখিবা আৰু অলপ আগলৈ আছে সেইখিনিত আছে মাৰুতি চুজুকি এৰিনা এইখিনিত আছে ত' তাত পোৱা আগতে এই দেখিবা তোমালোকে বাইকৰ গেৰেজ আছে মুঠতে এই পলিউশ্যন টেষ্টিং চেণ্টাৰটো মনত ৰাখিলে হ'ল এখন হৈছে গ্ৰাফিক্স মিডিয়া ইয়াতে আহিবা নিশ্চয় ডিছকাউণ্ট দিব খালি ছাবস্ক্ৰাইব কৰি থবা লগতে ফ'ল' কৰি দিবা একাউণ্টকেইটা ইনষ্টাগ্ৰামত অ'কে এতিয়া দেখিব পাইছা গ্ৰাফিক্স মিডিয়া 2.0 পৰা ওলাব দিছোঁ মাইনা বাই বাই আকৌ আহিম তো ব'লে এতিয়া বাইকৰ ক'ল্ড ষ্টাৰ্টটো দি লওঁ ফাৰ্ষ্টত মানে কি আৰু ভিডিঅ'টো চাওঁ আৰু বেছি দীঘল কৰি থাকোঁ এইটো ভিডিঅ' বৰ এটা দীঘল হোৱা নাই মানে একদম নৰ্মেল টাইপ ভিডিঅ' এটাই হৈছে এইটো চ' ষ্টাৰ্টটো কৰিছোঁ অ'কে তেতিয়া মেইন কথাটো হৈছে যে এয়া দেখিব পাইছে গ্ৰাফিক্স মিডিয়া 2.0 যিটো চেউনিআলিত খুলিলে মাইণ্ডাই তো আজিৰ ভিডিঅ'টোত আৰু চাই মানে আছিলে যদি তোমালোক ইয়ালৈ আহা মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থোৱা থাকিলে নিশ্চয় ডিছকাউণ্ট দিব মানে এডিশ্যনেল 10% ডিছকাউণ্ট পাব প্ৰায় প্ৰত্যেকটো বস্তুতে আৰু বাকী চালেতো কিছুমান বস্তুটো 13 বা 15%টো পাই যাবা ডিছকাউণ্ট মোৰ যদি চেনেলটো ছাবস্ক্ৰাইব কৰি থোৱা আৰু লগতে ইনষ্টাগ্ৰামৰ একাউণ্টকেইটা মাইণ্ডা কি কয় গ্ৰাফিক্স মিডিয়া আৰু লগতে মোৰ একাউণ্টটো যদি ফ'ল' কৰি থোৱা তেতিয়া নিশ্চয় আৰু এক্সট্ৰা এডিশ্যনেল ডিছকাউণ্ট দিব চ' সেইখিনি আছিলে আজিৰ ভিডিঅ'টো যদি এতিয়ালৈকে তোমালোকে ভিডিঅ'টো চাই আছা আৰু যদি চাই অকণমান হ'লেও যদি ভাল পাইছা তেনেহ'লে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবা আৰু যদি নতুন আহিছা চেনেলটো এটা ছাবস্ক্ৰাইব কৰি যাবা একদম নাপাহৰিবা চ' আকৌ এটা নতুন ভিডিঅ'ত অতি সোনকালেই লগ পাইছোঁ তেতিয়ালৈকে পিছ আউট জয় আই অসম